ৰাজ্যত নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পিছতে নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ পিছত উজনিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰথমখন বিশাল নিৰ্বাচনী সভা। ডিব্ৰুগড়ৰ সোণোৱাল কছাৰী সমন্বয় ক্ষেত্ৰত ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত এয়া যুৱ সমাৰোহ, যত অংশগ্ৰহণ কৰিছে ভাৰতীয় জনতা যুৱ মৰ্চাৰ ৰাষ্ট্ৰীয় সভাপতি তেজস্বী সূৰ্যই। আৰু ডিব্ৰুগড়ৰ এই বিশাল জনসমাৰোহত অংশগ্ৰহণ কৰি কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটক পোনপটীয়াকৈ তীক্ষ্ণ আক্ৰমণ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কংগ্ৰেছৰ মহাজোঁটত এইবাৰ জোঁট পোট লগাব ৰাইজে, মহাজোঁটত খুলিব নোৱাৰাকৈ গাঁঠি লগাব অসমৰ ৰাইজে। আজমলৰ লগত মিত্ৰতা কৰি মহাজোঁট কৰিব আহিছে, এনেকুৱা মহাজোঁট লগাই দিম নহয় আমি সকলোৱে মিলি, সেই মহাজোঁটৰ গাঁঠি ছিঙিব নোৱাৰিব, জীৱনভৰ গাঁঠি ছিঙিব নোৱাৰিব, সেই মহাজোঁটৰ যিটো গাঁঠি আমি লগাই দিম। লগাম নাই, লগাম নে নাই? প্ৰত্যেকটো বুথত কংগ্ৰেছৰ নাম নিচান আমি চাফ কৰি দিব লাগিব, মহাজোঁটৰ এনেকুৱা গাঁঠি লগাব লাগিব যে সেই গাঁঠি আৰু জীৱনত খোল নাখায়। কংগ্ৰেছৰ অসম বচাও অভিযানকো তীক্ষ্ণ সমালোচনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বদৰুদ্দিন আজমলৰ বুকুচাত উঠি কংগ্ৰেছে কেতিয়াও অসম বচাব নোৱাৰে বুলি কটাক্ষ কৰিলে মন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছ আহিছে অসম বচাও, মই ভাবি আছো এই ডায়লগটো কংগ্ৰেছে ক'ৰ পৰা কপি কৰিলে, ফেচবুক মাৰি আছো চাই আছো, পিছত দেখিলো যে ৰকিবুল হুছেইনৰ দিনত যেতিয়া কাজিৰঙাত গড়বোৰ মৰিছিল তেতিয়া কাজিৰঙাত পোষ্টাৰ ওলাইছিল আমাক বচাওক বুলি, গড়বিলাকে কৈ আছিল আমাক বচাওক, এতিয়া সেইটোকে কপি কৰি কংগ্ৰেছে কৈছে অসম বচাও। আৰে কংগ্ৰেছী বন্ধুসকল, বদৰুদ্দিন আজমলৰ লগ লাগি অসম বচাব আহিছ, বদৰুদ্দিন আজমলৰ লগ লাগি অসম বাচিব। অসমীয়াৰ মনত নাই ৰাম জনমভূমি মন্দিৰত 500 বছৰ আগতে বাবৰে ভাঙিছিল, কামাখ্যা মন্দিৰক চুলতানৰ সেনাপতি কালাপাহাৰে ভাঙিছিল, আৰু বটদ্ৰৱা থানাক আজমল বাহিনীয়ে অধিকাৰ কৰিছিল, সেই কথা আজিও আমাৰ মনত আছে। কাজিৰঙাৰ এশিঙীয়া গড়বিলাকক এটা এটা কৰি তেওঁলোকক গড়ৰ খৰ্গ কাটি নিৰ্মমভাৱে হত্যা কৰা, কংগ্ৰেছে অসম বচাব, এই কথা আমাক শিকাব খুজিছা? মই কংগ্ৰেছক কৈছোঁ, অসম বচোৱাৰ চিন্তা কৰা বাদ দিয়া, তোমালোকে বাংলাদেশত গৈ নিজে বাচিবৰ কাৰণে চিন্তা কৰা। এইবাৰৰ বিধানসভাৰ নিৰ্বাচন হ'ব সভ্যতাৰ যুঁজ। আজমল বনাম স্বৰ্গদেউ চুকাফা, আজমল বনাম লাচিত বৰফুকন, আজমল বনাম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, এনেধৰণৰ দুটা সভ্যতাৰ মাজত যুঁজ হ'ব এইবাৰৰ নিৰ্বাচনত। এই নিৰ্বাচন আমাৰ বাবে সভ্যতাৰ যুঁজ, এফালে আজমল এফালে স্বৰ্গদেউ চাউলুং চুকাফা, এফালে আজমল এফালে বীৰ লাচিত, এফালে আজমল এফালে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। আমাৰ জাতিটোক বচাব লাগিব, আমাৰ সভ্যতাক বচাব লাগিব, আৰু আমাৰ সংস্কৃতিক বচাব লাগিব, আৰু তাকে যদি কৰিব লাগে আজমলক ব্ৰহ্মপুত্ৰত ডুবাই দিব লাগিব, জীৱনৰ কাৰণে আজমলক বাংলাদেশলৈকে পঠাই দিব লাগিব। আজমলক ব্ৰহ্মপুত্ৰত পেলাব লাগিব নে নাই, এইটোতো অলপ ডাঙৰ কৰি ক'ব লাগিব, আজমলক ব্ৰহ্মপুত্ৰত পেলাব লাগিব নে নাই, লাগিব নে নাই? আৰু এই নিৰ্বাচনী সভাতেই কংগ্ৰেছৰ ধুতি লুঙি আৰু সূতাৰ ৰাজনৈতিক সৰব সমালোচনা কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছৰ দিনত চৰকাৰ মানে কি আছিলে, লুঙি ধুতি আৰু সূতা, হয়নে নহয়? যদি তৰুণ গগৈ ডাঙৰীয়া আছিলে, কংগ্ৰেছ নেতাসকল আছিলে, তেওঁলোকৰ আঁচনি নাম এটাই আছিলে, ৰাতিপুৱা লুঙি, গধূলি ধুতি, গধূলি সূতা। আৰু ধুতি আৰু সূতাতকৈও লুঙিৰ কথা বেছিকৈ মনত ৰাখিছিল, যে লুঙি চায়ে ৰাতিপুৱা সাৰ পায় আৰু লুঙি চায়ে শুই থাকে। মই মাজে মাজে চিন্তা কৰোঁ যে কংগ্ৰেছৰ চিম্বলটো হাতৰ জেগাত লুঙি হৈ যাব লাগিছিল ইতিমধ্যে, কাৰণ তেওঁলোকে খালি লুঙিৰ কথাই চিন্তা কৰিলে। ডিব্ৰুগড়ৰ এই বিশাল জনসভাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, মাইক্ৰ' ফাইনেন্সৰ ঋণ আদায় দিব চৰকাৰে। মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধৰ বাবে কোনো মহিলাক কোনো ফাইনেন্স কোম্পানীয়ে কোনো মানসিক আতিশয্য চলাব নোৱাৰিব বুলি সকীয়াই দিলে মন্ত্ৰীগৰাকীয়ে। মহিলাসকলৰ ওপৰত যিমান অত্যাচাৰ চলিছে,
মই স্পষ্টভাৱে ক'ব খোজো, কোনো এজেণ্টে মোৰ আই মাতৃক অত্যাচাৰ কৰিব নোৱাৰিব, আৰু দুখীয়া প্ৰত্যেকগৰাকী মহিলাৰ ঋণ চৰকাৰে উভতাই দিব, সেই প্ৰতিশ্ৰুতিও মই আজিৰ সভাতে ৰাইজলৈ দিব খুজিছো, মোৰ আই মাতৃসকললৈকে দিব খুজিছো। আৰু যুৱ সমাৰোহত মামা ভাগিনৰ প্ৰসংগ নোলালেনো কেনেকৈ হ'ব? চব ভাগিনবিলাক মনে মনে এতিয়া ঠিক আছে, আৰু মোৰ ভাগিনবিলাকে বেছিকৈ চিঞৰিব লাগিব, তলত নহ'ব, হ'বনে নাই, পাৰিবতো চিঞৰিব। আৰু এই যুৱ সমাৰোহত স্বৰচিত কবিতা আবৃত্তিৰে ভাষণ সামৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মোৰ প্ৰাণত অসমীয়াই, মোৰ মনত ভাৰতীয়াই, মোৰ তেজত অসমীয়াই, মোৰ উশাহত ভাৰতীয়াই, ক্ষুদ্ৰ ক্ষুদ্ৰ মোৰ প্ৰতিটো খোজ, সূক্ষ্ম সূক্ষ্ম মোৰ প্ৰতিটো প্ৰয়াস, কেৱল মোৰ আইৰ বাবে বিন্দু বিন্দু জিলিকি উঠা এই কপালৰ ঘাম, ৰন্ধে ৰন্ধে বৈ থকা অন্তহীন স্বাভিমান, কেৱল মোৰ আইৰ বাবে, মোৰ চিঞৰৰ নাম অসম, মোৰ অভিমানৰ নাম অসম, মোৰ বিপ্লৱৰ নাম ভাৰত, মোৰ সংস্কৃতিৰ নাম সনাতন, ভাগৰিব ধৰিও ভাগৰিব নোৱাৰোঁ, হাৰিব ধৰিও হাৰিব নোৱাৰোঁ, শত্ৰুপক্ষৰ হেদাৰ চক্ৰান্ত বুকু পাতি লওঁ, কিন্তু শেষ হ'ব ধৰিও মই শেষ হ'ব নোৱাৰোঁ, মোৰ জাতিৰ সেনানী মই, মোৰ জাতিৰ প্ৰহৰী মই, অক্লান্ত পৃথিৱীৰ দৰে মই দৌৰিবই লাগিব, ৰণুৱা ঘোঁৰাৰ দৰে মই চেকুৰিবই লাগিব, জন্মভূমিৰ সুৰক্ষাৰ বাবে এই ৰণ লাচিতৰ হৈ আমি যুঁজিবই লাগিব, মোৰ সাহসৰ নাম অসম, মোৰ সভ্যতাৰ নাম সনাতন, মোৰ সংস্কৃতিৰ নাম ভাৰত, মোৰ আত্মবিশ্বাসৰ নাম অসম, মোৰ মনত অসমীয়াই, মোৰ প্ৰাণত ভাৰতীয়াই, মোৰ তেজত অসমীয়াই, মোৰ উশাহত ভাৰতীয়াই। আৰু এই বিশাল যুৱ সমাৰোহত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস, সাংসদ ৰামেশ্বৰ তেলী, সাংসদ তপন গগৈ, মন্ত্ৰী যোগেন মোহন, বিধায়ক ঋতুপৰ্ণ বৰুৱা, তেৰছ গোৱালা, সঞ্জয় কিষাণ, চক্ৰ গগৈও উপস্থিত থাকে। কেমেৰা পাৰ্চন স্বপ্ন শ্ৰী আৰু তাহিৰৰ সৈতে অমিত চৌধুৰী, নিউজ লাইভ।